হেল্ল' ভিউৱাৰ্ছ, অনতি পলমে আজি ভিডিঅ'টো মই ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ। আজি আপোনালোকক বাবে লৈ আহিছোঁ বিশেষ ঘৰুৱা দিহা, নেইল পলিছ ৰিমুভাৰ কেনেকৈ কৰিব। বিশেষকৈ আজি ছোৱালীসকল মহিলাসকলৰ বাবে এই দিহা আগবঢ়াবলৈ লৈছোঁ। আপোনালোকে এই দিহাৰ সহায়ত অতি সহজতে যিকোনো কালাৰৰ নেইল পলিছ অতি সহজতে আঁতৰাব পাৰিব। বন্ধুসকল, আপোনালোকে সহজত আজিকালি প্ৰায়ে সহজতে উপলব্ধ নেইল পলিছ ৰিমুভাৰ ইউজ কৰে, য'ত এচিটন বহুত পৰিমাণে থাকে। এচিটন থকাৰ কাৰণে আপোনাৰ বিভিন্ন ধৰণৰ নখৰ কোৱালিটি কমি যায়, ছালৰ সমস্যা আহি পৰে, বিভিন্ন ধৰণৰ কাৰণ আহি পৰে। সেইকাৰণে বহুতে আজিকালি নেইল পলিছ ৰিমুভাৰ ইউজ নকৰি তেওঁলোকে বেলেগ প্ৰচেছেৰে এই নেইল পলিছ ৰিমুভ কৰিব বিচাৰে। সেইকাৰণে আশা কৰোঁ মই আজি আপোনালোকক এই ভিডিঅ'টো আগবঢ়াইছোঁ য'ত আপোনালোকে লাভৱান হ'ব। এই প্ৰচেছখিনি ব্যৱহাৰ কৰি আপোনালোকে নেইল পলিছ ৰিমুভ কৰিব পাৰিব অতি সহজতে, অতি কম সময়ৰ ভিতৰতে। বন্ধুসকল, আজি মই লৈ লৈছোঁ এইটো কলগেট, হোৱাইট কালাৰৰ কলগেট লাগিব। ইয়াত লৈছোঁ ভিনেগাৰ, ইয়াত লৈছোঁ নেমু, আৰু এইটো হৈছে বডি স্প্ৰে। যিকোনো কোৱালিটিৰ আপুনি বডি স্প্ৰে ল'লেই হৈ গ'ল। এতিয়া বন্ধুসকল, আপোনালোকে যদি ভিনেগাৰত অলপ নেমু, এনেকুৱা নেমু অলপ যদি কাটি পেলাই ইয়াৰ ৰস উলিয়াই ভিনেগাৰৰ লগত মিলাই লৈ কপাহেৰে আপুনি যদি নেইল পলিছ লগোৱা নখত লগায়, তেতিয়া লাহে লাহে আপোনাৰ নেইল পলিছখিনি গলি যাব আৰু আপোনাৰ অতি সোনকালে নেইল পলিছ ৰিমুভ হ'ব। দ্বিতীয় দিহাটো হৈছে, আপুনি যদি হোৱাইট কালাৰৰ কলগেট আপুনি যদি নখত লগায় জোৰকৈ কাপোৰেৰে, কটন কাপোৰেৰে বা কপাহেৰে মোহাৰে, তেতিয়াও আপোনাৰ নেইল পলিছ অতি সোনকালে ৰিমুভ হৈ যাব। আৰু ইয়াৰ উপৰি আপুনি যদি বডি স্প্ৰে ধুনীয়াকৈ স্প্ৰে কৰি লৈ তাত যদি নখত মোহাৰে, তেতিয়াও আপোনাৰ নেইল পলিছ অতি সোনকালে আপোনাৰ আঙুলি নখৰ পৰা নাইকিয়া হ'ব। বন্ধুসকল, আশা কৰোঁ লাভৱান হ'ব। আৰু যদি আপোনালোকে ভাল পাইছে, আপোনালোকে মোৰ চেনেলটো আগবঢ়াই নিয়ক, চেনেলটো ছাবস্ক্ৰাইব কৰক, ভিডিঅ'টো লাইক কৰক আৰু শ্বেয়াৰ কৰক যদি আপুনি ভাবিছে যে ই সঁচাকৈ এক লাভজনক ভিডিঅ'। আজিলৈ আহিছোঁ বন্ধুসকল, ভৱিষ্যতে আপোনালোকক নতুন নতুন দিহা দি যাম, দৈনিক দিহা দি যাম। সেইকাৰণে মোৰ এই চেনেল বিশেষ দৈনিক দিহা। আজিলৈ আহিছোঁ, ধন্যবাদ।